এনেধৰণৰ শিল নিক্ষেপ কৰা হৈছিলে যি অনুৰাগীসকলে শিল নিক্ষেপ কৰিছিলে কাৰাগাৰৰ ভিতৰলৈ আৰু আঘাতপ্ৰাপ্ত হৈছিলে চাৰিগৰাকীকৈ লোক গুলিবিদ্ধ হৈছে তাৰে ভিতৰত এগৰাকী আৰক্ষীও থকা বুলি আমি জানিব পৰা গৈছো আৰু দুগৰাকীকৈ লোকক আহ যি জি এম চি এইচ লৈ সংকটজনক অৱস্থাৰ বাবে প্ৰেৰণ কৰা হৈছে আৰু দুগৰাকী লোকক বৰ্তমান যি মচলপুৰ আহ যি অসমৰ চিকিৎসালয় তাত আহ বৰ্তমান চিকিৎসাধীন হৈ থকা আমি দেখিবলৈ পাইছো আৰু সহযোগীয়ে দেখাইছে এই মুহূৰ্তত ভিতৰৰ পৰিৱেশ বাক্সা জিলা কাৰাগাৰৰ ভিতৰত এই মুহূৰ্তত পৰিৱেশ দেখুৱাইছো আহ উচ্চ পদস্থ বিষয়াসকল যি আই জি পি শান্তি শৃংখলা যি আই জি পি গৰাকীও আহি উপস্থিত হৈছে আহ বিভিন্ন উচ্চ পদস্থ বিষয়াসকল উপস্থিত হৈছে আৰু কব লাগিব নলবাৰী জিলাই হওক বা ওচৰৰ যি বাক্সা জিলাৰ ওচৰৰ আৰক্ষী বিষয়াসকল বা যি আৰক্ষীসকল আহি ৰেপিড একশ্যন ফৰ্চ এই মুহূৰ্তত লৈ অনা হৈছে যিহেতু পৰিৱেশ হয়তো আৰু অৱনতি ঘটি সন্ধিয়ালৈ কিছু অৱন্তি ঘটিব পাৰে তাৰ পৰিপ্ৰেক্ষিততে এনেধৰণে আৰক্ষী যথেষ্ট মোতায়ন কৰা হৈছে আৰু আহ আমি এটা কথা এই মুহূৰ্তত জানিব পাৰিছো হয়তো আহ এই যি এই যি কাৰাগাৰত এই কাৰাগাৰত লৈ অনা যি শান্তনু আহ যি শ্যামকানু মহন্ত যি সিদ্ধাৰ্থ শৰ্মাসহ পাঁচগৰাকী অভিযুক্ত হয়তো নিশাৰ ভিতৰত এই কাৰাগাৰৰ পৰা লৈ যোৱাৰ সম্ভাৱনা কিন্তু যথেষ্ট এই মুহূৰ্তত আমি কিছু তথ্য লাভ কৰিছো হয়তো নিৰাপত্তাৰ ক্ষেত্ৰত এই ইয়াৰ পৰা বাক্সাৰ যি বাক্সা জিলাৰ কাৰাগাৰৰ পৰা লৈ যোৱাৰ সম্ভাৱনা অধিক বুলি আমি জানিব পাৰিছো এনেধৰণৰ শিল নিক্ষেপ কৰা হৈছিলে যি অনুৰাগীসকলে শিল নিক্ষেপ কৰিছিলে কাৰাগাৰৰ ভিতৰলৈ আৰু ইয়াতে সাংবাদিকে হওক বা পুলিচ কেইবাগৰাকীও আৰক্ষী আঘাতপ্ৰাপ্ত হৈছিলে চাৰিগৰাকীকৈ লোক গুলিবিদ্ধ হৈছে তাৰে ভিতৰত এগৰাকী আৰক্ষীও থকা বুলি আমি জানিব পৰা গৈছো আৰু দুগৰাকীকৈ লোকক আহ যি জি এম চি এইচ লৈ সংকটজনক অৱস্থাৰ বাবে প্ৰেৰণ কৰা হৈছে আৰু দুগৰাকী লোকক বৰ্তমান যি মচলপুৰ আহ যি অসামৰিক চিকিৎসালয় তাত বৰ্তমান চিকিৎসাধীন হৈ থকা দেখিবলৈ পাইছো আৰু সহযোগীয়ে দেখাইছে এই মুহূৰ্তত ভিতৰৰ পৰিৱেশ বাক্সা জিলা কাৰাগাৰৰ ভিতৰত এই মুহূৰ্তত পৰিৱেশ দেখুৱাইছো আহ উচ্চ পদস্থ বিষয়াসকল যি আই জি পি শান্তি শৃংখলা যি আই জি পি গৰাকীও আহি উপস্থিত হৈছে আহ বিভিন্ন উচ্চ পদস্থ বিষয়াসকল উপস্থিত হৈছে আৰু কব লাগিব নলবাৰী জিলাই হওক বা ওচৰৰ যি বাক্সা জিলা ওচৰৰ আৰক্ষী বিষয়াসকল বা যি আৰক্ষীসকল আহি ৰেপিড একশ্যন ফৰ্চ এই মুহূৰ্তত লৈ অনা হৈছে যিহেতু পৰিৱেশ হয়তো আৰু অৱনতি ঘটিব পাৰে সন্ধিয়ালৈ কিছু অৱনতি ঘটিব পাৰে তাৰ পৰিপ্ৰেক্ষিততে এনেধৰণে আৰক্ষী যথেষ্ট মোতায়ন কৰা হৈছে আৰু আহ আমি এটা কথা এই মুহূৰ্তত জানিব পাৰিছো হয়তো আহ এই যি এই যি কাৰাগাৰত এই কাৰাগাৰত লৈ অনা যি শান্তনু আহ যি শ্যামকানু মহন্ত যি সিদ্ধাৰ্থ শৰ্মাসহ পাঁচগৰাকী অভিযুক্ত হয়তো নিশাৰ ভিতৰত এই কাৰাগাৰৰ পৰা লৈ যোৱাৰ সম্ভাৱনা কিন্তু যথেষ্ট এই মুহূৰ্তত আমি কিছু তথ্য লাভ কৰিছোঁ হয়তো নিৰাপত্তাৰ ক্ষেত্ৰত এই ইয়াৰ পৰা বাক্সাৰ যি বাক্সা জিলাৰ কাৰাগাৰৰ পৰা লৈ যোৱাৰ সম্ভাৱনা অধিক বুলি আমি জানিব পাৰিছোঁ